নমস্কাৰ ওয়েলকাম টু জ্ঞান পোহৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে মই গুৱাহাটী হাইকোৰ্টৰ যি JAA এক্সাম তাৰ কাৰণে প্ৰিভিয়াছ ইয়েৰৰ মোষ্ট ইম্পৰ্টেণ্ট যিখিনি MCQ মই সেইখিনি ডিছকাছ কৰি আছোঁ আশা কৰিছোঁ আপোনালোকে আগৰ পাৰ্ট কেইটাৰ পৰা যথেষ্ট লাভান্বিত হৈছে আজি হৈছে 3 নম্বৰটো পাৰ্ট আৰু বহুত কেইটা পাৰ্ট আহিব যাতে আপুনি সেই পাৰ্ট কেইটাও মিছ নকৰে তাৰ কাৰণে এই চেনেলটি সাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহ'লে বলক আজিৰ পাৰ্টটো আৰম্ভ কৰোঁ এতিয়া ইয়াতে সুধিছে হাউ মেনি KB ইজ ইকুৱেল টু 1 GB আমি জানো যে 1 GB ইকুৱেল টু 1024 MB ঠিক আছে ঠিক তেনেদৰে 1 MB ইজ ইকুৱেল টু 1024 KB ঠিক আছে এতিয়া অপচন এ দিয়া আছে 1024 KB নেকি এটো শুদ্ধ উত্তৰ নহয় অপচন বি দিয়া আছে এটো শুদ্ধ নহয় অপচন সি টো শুদ্ধ উত্তৰ হ'ব কিয়নো 1024 ইনটু 1024 এই দুইটা KB ইনটু কৰিলেহে 1 GB পোৱা যাব ঠিক আছে এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সুধিছে Android is a mobile operating system designed primarily for touch-screen mobile devices such as smartphones and tablets. Which among the following was the earliest Android operating system? Option A দিয়া আছে Cupcake এটো নহয় Option B দিয়া আছে Marshmallow নহয় Option C টো নহয় Option D শুদ্ধ উত্তৰ ইয়াতে দেই এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সুধিছে which among the following is not a basic function of a computer গতিকে তলৰ কোনটো এটা বেসিক ফাংশন নহয় বুলি সুধিছে কম্পিউটাৰৰ ইনপুটটো হয় আমি জানো ডাটা প্ৰসেস হয় হেতু হয় স্টোৰ ডাটা এটো হয় দেই গতিকে ইয়াতে অপচন সি টো শুদ্ধ উত্তৰ এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সুধিছে সফটওয়্যাৰ that helps run the computer hardware proprietary software নেকি এটো শুদ্ধ উত্তৰ নহয় system software yes system software ইয়াতে শুদ্ধ উত্তৰ এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সুধিছে which system is used by the digital computers to encode data and programs অপচন এ দিয়া আছে বাইনাৰী yes বাইনাৰী সিস্টেম ইউজ কৰা হয় এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সুধিছে In Microsoft Excel, the dash function returns the largest value among the values passed as arguments. ইয়াতে শুদ্ধ উত্তৰটো max হ'ব দেই এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে সন্ধি ভাঙিব দিছে আৰু এইখিনি প্ৰশ্ন 2023 চনত অহা প্ৰশ্ন দেই 2023 চনৰ গুৱাহাটী হাইকোৰ্টৰ JAA এক্সামত আহিছিল ইয়াতে সুধিছে আশ্চৰ্যৰ সন্ধি ভাঙিবলৈ দিছে অপচন এ টো ইয়াতে শুদ্ধ নহয় ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন ডি এটো শুদ্ধ উত্তৰ হ'ব সংহাৰৰ সন্ধি কেনেকৈ ভাঙিব লাগিব সংহাৰৰ শুদ্ধ হ'ব সংযোগ হার ইয়াতে এটো অপচন এ টো শুদ্ধ উত্তৰ এতিয়া আছে কালুচিতৰ সন্ধি ভাঙিব দিছে কালযোগ উচিত এটো নেকি এটো নহয় কালযোগ উচিত অপচন বি টো ইয়াতে শুদ্ধ উত্তৰ এতিয়া বলিন্দৰ সন্ধি ভাঙিব দিছে বলিন্দৰ ইয়াতে শুদ্ধ উত্তৰটো হ'ব বলিযোগ ইন্দ আছে নে ইয়াতে আছে অপচন এ টো ইয়াতে শুদ্ধ উত্তৰ বলিন্দ তাৰ পিছত আইছো মই হুকাকুলকো ভাঙিব দিছে হুকাকুল হাকযোগ কুল নেকি হাকযোগ কুল নহয় হুকযোগ আকুল হুকাকুল ঠিক আছে এতিয়া দিয়া আছে কেইটামান ফকৰা যোজনা হেগিটা খালি ঠাই পূৰ কৰিব দিছে অতি ভক্তি চোৰৰ লক্ষণ ইয়াতে ডেশ দিছে ইয়াতে কি হ'ব এটো হ'ব সি হ'ব দেই বিৰালিৰ নিগনি লক্ষণ আছে গৰু নাবাই হাল হোৱাতকৈ নোহোৱাই কি হ'ব আপোনাৰ যেটো আহিছে দেই মনত এইটোৱে হোৱাতকৈ নোহোৱাই ভাল ঠিক আছে এতিয়া ইছো মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে ঘৰৰ ডেশ জুহালৰ মুৰা ইয়াতে কি হ'ব বাৰু আপোনালোকে এটো মোক কমেন্ট সেকশনত জনাব দেই এতিয়া ইছো মই ইয়াৰ পিছৰটোলৈ টান
টান পালেহে ডেছ লয় কি লয় মন লয় এতিয়া যে মই ইয়াৰ পিছৰটোলৈ ইয়াতে সুধিছে ডলাৰ বগৰী যেনে বগৰাৰ কি হ'ব গতিও তেনে এতিয়া যে মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ ইয়াতে 111ৰ পৰা 120লৈকে যিকেইটা কুৱেশ্যন আছে সেইকেইটা এটা শব্দত প্ৰকাশ কৰিব লাগে যাৰ পূৰ্বজন্মৰ কথা মনত আছে তেখেতক কি বুলি কোৱা হয় তেখেতক জাতিস্মৰ বুলি কোৱা হয় দেই যাৰ পূৰ্বজন্মৰ কথা মনত থাকে তেখেতক জাতিস্মৰ বুলি কোৱা হয় যি কণীৰ পৰা জন্মে তাক কি বুলি কোৱা হয় অণ্ডজ যাৰ দুই হাত সমানে চলে তাক কি বুলি কোৱা হয় তাক সব্যসাচী বুলি কোৱা হয় ভৰিৰ পৰা মূৰলৈকে তাক কি বুলি কোৱা হয় তাক কোৱা হয় আপাদ মস্তক যি হিচাপ মতে নচলে সি হৈছে বেহিচাপী আৰু যি হিচাপ মতে চলে তাক কোৱা হয় হিচাপী বুলি ঠিক আছে আৰু ইয়াতে সুধিছে 116 নম্বৰটোত প্ৰবাসত থকা মানুহ হ'ব প্ৰবসুৱা অথবা প্ৰবাসী এবাৰ ফল দিয়াৰ পাছত যি গছ মৰি যায় তাক কোৱা হয় ঔষধি বুলি যি গৰু ম'হৰ গাড়ী চলায় তাক কোৱা হয় গাড়োৱান বুলি ঠিক আছে এতিয়া আহিছোঁ মই ইয়াৰ পিছৰটোলৈ ইয়াতে সুধিছে আনৰ দুখ দেখা স্বভাৱ ইয়াতে এইটো অসূয়া হ'ব কথা কোৱাৰ যি ইচ্ছা এইটো বিবক্ষা হ'ব ঠিক আছে গতিকে আজিলৈ ইমানেই আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ভিডিঅ'টো ভাল পালে নিশ্চয় এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত যাতে বাকী পাৰ্টকেইটা মিছ নকৰে তাৰ কাৰণে এই চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ